জোকাম জোকাম লাগিছে মায়ঙৰ ডেকা ল'ৰাবোৰে ছোৱালী জোকায় নে নুজোকায় জোকায় নে নুজোকায় এই ছোৱালীবোৰেহে উত্তৰ দিব পাৰিব জোকায় নে নুজোকায় জোকায় আমাৰ ডেকা ল'ৰাজনী এতিয়া জোকাই গৈ আছে গাই আছে আজি তাই ডেকা ল'ৰাবোৰে যেতিয়া ছোৱালীবোৰক জোকায় মায়ঙৰ ধুনীয়া ছোৱালীবোৰে খঙতে উত্তৰ দিয়ে নে নিদিয়ে নিদিয়ে ডেকা ল'ৰাবোৰেহে ক'ব পাৰিব এতিয়া সেইফালৰ এগৰাকীয়ে নিদিয়ে বুলি কৈছে তেওঁ খঙতে উত্তৰ দিয়ে নে নিদিয়ে দিয়ে ছোৱালীবোৰে ক'ব পাৰিব এনেকৈ খঙতে উত্তৰ দিয়ে নে নিদিয়ে বাৰু ডেকা ল'ৰাবোৰক খঙতে উত্তৰ দিয়ালৈকে ঠিক আছে বেলেগ একো নিদিলে হ'ল আমাৰ ছোৱালীজনীয়ে এতিয়া খঙতে উত্তৰ দি গাই আছে এই হাঁহিছে চোৱা তেওঁ আগলৈ আহক ভাইটি এই যে কোটটো পিন্ধি আছে ব্ৰাউন কালাৰৰ এই ক'লা আৰু ব্ৰাউন এই প্ৰথমটো হয় তিনিগৰাকী মিচিং ডেকা ল'ৰা মিচিং এখন মাফলাৰখনো লৈ আছে নেকি আপোনাৰ গৰাকী বহি আছে নেকি আছে চাগে ন বিয়া ঠিক হৈছে নেকি নাই হোৱা ঠিক হৈছে ছোৱালী বিচাৰি আছে আমাৰ ছোৱালীজনীয়ে এতিয়া ডেকা ল'ৰাজনক জোকাই গাই আছে আমাৰ ছোৱালীজনীয়ে ডেকা ল'ৰাজনক জোকাইছে তেতিয়া আমাৰ ডেকা ল'ৰাজনৰ একদম মন ফুলি গৈছে আৰু ফুৰি গৈ আজি অনুষ্ঠান চাবলৈ আহিছে কাণত ধুনীয়া কাণফুলি পিন্ধি আৰু আমাৰ ডেকা ল'ৰাজনে সেই কাণফুলি দেখি এতিয়া গাই আছে হৈ আছে আমাৰ ডেকা ল'ৰাজনে বন্ধুকেইজনৰ লগত কথা পাতি ভাবিলে যে এনেকৈ থাকিলে নহ'ব বেলেগ কিবাকৈ কথাষাৰ ক'ব লাগিব আৰু ছোৱালীকেইজনীৰ ওচৰতে গৈ আমাৰ ডেকা ল'ৰাজনে তিনিটা শব্দ ক'লে এই তিনিটা শব্দ কি ক'লে বাৰু ইংৰাজীত কৈছে কিন্তু কি ক'লে
এতিয়া শুনা নাই নহয় ভালকে তিনিটা ইংৰাজী শব্দ কি ক'লে বাৰু বা কোনে কৈছে অঁ কি কৈছে দাদা মাইকটো দি দিওঁ নেকি মাইক এটা দি দিয়কচোন দাদা ধুনীয়াকৈ কৰি দিয়ক ধন্যবাদ ধন্যবাদ আৰু কোনোবাই ক'ব নেকি বাৰু বাইদেউ খুৰীদেউ পেহীদেউ বহি আছে একেলগে কোনে ক'ব বাৰু এতিয়া ই এগৰাকী একদম মুখত হাত আপোনাক মাইকটো দিওঁ নে কি অঁ তেওঁক দিব পাৰে তেওঁ একদম মুখতে ধুনীয়াকৈ সেই পিছৰ বাইদেউগৰাকী যে বহি আছে তেওঁকো দিব পাৰে হালধীয়া পিন্ধি আছে ই হাঁহিতে ক'বই পৰা নাই এতিয়া মই হ'লে একো নাজানো আই লাভ ইউ আচলতে যদিও ইংৰাজী কথাষাৰ এইটো ইফালে দাদা আপোনাৰ হাঁহিটো কমাই নাই এতিয়া তেতিয়াৰ পৰা এতিয়ালৈকে তেওঁ পূৰা হাঁহি আছে অথনি হাঁহি আছিলে মুখখন ৰঙা পৰা নাছিলে এতিয়া কিন্তু ৰঙাও পৰিছে এতিয়া ৰঙা পৰা কাৰণটো বনে নে বাকীখিনি নকওঁ আৰু এতিয়া সেই তিনিটা শব্দ কোৱাৰ পিছত তেওঁকে লগে লগে বিহুগীতে গাইছে